नमस्कार दशम श्रेणी छात्र छात्री तथा आगंतुक हाईस्कुल शिक्षान्त परीक्षा दीबा समूह छात्र छात्रीक आमार चेनेललै स्वागत जानाइछो आरु आगंतुक हाईस्कुल शिक्षान्त परीक्षार शुभेच्छा जानाइछो। तोमालोकर बाबे आजि अर्थनीति विज्ञानर एक नम्बर अध्याय अर्थात मुद्रा आरु बैंक व्यवस्था ए पाठटोर किसुमान प्रश्न उत्तर आगबढ़ाव विचारिछो। आजि मय समु प्रश्न उत्तर समु आलोचना करिब विचारिछो। एक नम्बर प्रश्न आछे संगतिविहीन अभावे विनिमय प्रथात किदरे समस्या सृष्टि करे। इयात उत्तर लिखिबा व्यक्ति कय धान उत्पादन करिछे एक निर्दिष्ट अभाव पूरण करिबले तेओ हरियहर प्रयोजन होइछे। तेओ निजे हरियह उत्पादन करा नाय एतिया तेओ अभाव किदरे आतर हबो विनिमय प्रथार जुरिते तेओ अभाव दूर हबो आन एजन व्यक्ति कय हरियह उत्पादन करिछे तेओ धानर प्रयोजन होइछे तेओ धान उत्पादन नकरे क आरु खर माजत विनिमय हबो कय धानखिनि एक अंश खक दिब आरु तार विनिमय खर पर हरियखिनि एक अंश ग्रहण करि लब ठीक हेरे कय हरियहर विनिमय कर पर धानर एक अंश ग्रहण करिब क आरु खर कुनुइ आत्मनिर्भरशील नहय तेलुक दुयु परस्पर निर्भरशील सामग्री सलनी सामग्री पुनपटिया विनिमय कर दुयु दुयुरे अभाव पूरण करिछे। दुइ नम्बर प्रश्न आछे मूल्यर भाण्डार बुलिले कि बुझा एत उत्तर लिखिबा एजन व्यक्तिये ते संचय निजर लगत नाराखि बैंकत जमा थब पारे जेतिया प्रयोजन हय तेतिया संचय करि थवा धनर विपरीते लागतियाल सामग्री समूह ग्रहण करि लब पारे मुद्रा हल हा सामग्री मूल्यर भाण्डार। तीन नम्बर प्रश्न आछे मुद्रा कोनटो বৈশিষ্ট্য সবাতোক গুরুত্বপূর্ণ আর কিয় উত্তর লিখিবা মুদ্রা সাধারণ গ্রহণযোগ্যতাই হল সবাতোক গুরুত্বপূর্ণ বৈশিষ্ট্য কারণ মুদ্রা গ্রহণযোগ্যতা না থাকলে ই বিনিময় মাধ্যম হব নোৱাৰে। এটা চাৰি নম্বর প্রশ্ন আছে মুদ্রাৰ তারল্য গুণ কি উত্তর লিখিবা যিকোনো মুদ্রা সমমূল্য হা সামগ্রীলে তৎক্ষণাত আৰু প্রত্যক্ষভাৱে রূপান্তরিত হলেই মুদ্রার তারল্য গুণ আছে বুলি কব পাৰি। পাঁচ নম্বৰ প্ৰশ্নত আছে মুদ্রা হা সামগ্ৰী মূল্যৰ মহিতে মাপকাঠি ব্যাখ্যা কৰা। তোমালোকে লিখিবা যে সকলো আৰ্থিক সামগ্ৰীৰ মূল্য আছে মুক্ত সামগ্ৰীহে মূল্য নাথাকে। আমি সেৱন কৰা বতাহ সূৰ্য ৰশ্মি নৈৰ পানী ইত্যাদিৰ বাবে মূল্য দিব নালাগে। যিবোৰ সামগ্ৰী বজাৰত বেচা কিনা হয় সেইবোৰ সামগ্ৰীৰ মূল্য আছে। মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা সামগ্ৰী বিনিময়ৰ মূল্যই হ'ল সামগ্ৰীটোৰ দাম। মুদ্ৰা সামগ্ৰী মূল্যৰ উমৈহতীয়া মাপকাঠি কাৰণ সকলো আৰ্থিক সামগ্ৰীৰ মূল্য মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়। এতিয়া ছয় নম্বৰত আছে সসীম বিহিত আৰু অসীম বিহিত মুদ্ৰাৰ পাৰ্থক্য কি তোমালোকে উত্তৰ লিখিবা যি বিহিত মুদ্ৰাৰ সহায়ত সীমিত মূল্য লেনদেনহে সম্পূৰ্ণ কৰিব পাৰি সেই মুদ্ৰা সসীম বিহিত মুদ্ৰা হ'ব। এই মুদ্ৰা নাথাকিলে কিছুমান লেনদেনৰ ক্ষেত্ৰত আহুকালে দেখা দিব আনহাতে কম মূল্যৰ কাগজী বা ধাতু মুদ্ৰা এই ক্ষেত্ৰত সীমিত বা অসীম বিহিত মুদ্ৰা হ'ব। অধিক মূল্যৰ মুদ্ৰা হ'ব অসীম বিহিত মুদ্ৰা চেক মুদ্ৰা এই ক্ষেত্ৰত অসীম বিহিত হ'ব পাৰে এই মুদ্ৰাৰ সহায়ত অধিক মূল্যৰ লেনদেন গ্ৰহণ কৰিব পাৰি। এতিয়া সাত নম্বৰত আছে আঞ্চলিক গ্ৰাম্য বেংকে কি কাৰ্য সম্পাদন কৰে ইয়াত তোমালোকে উত্তৰ লিখিবা আঞ্চলিক গ্ৰাম্য বেংকে সম্পাদন কৰা মূল কাম দুটা হ'ল ইয়াত কৰ লিখিবা বেপাৰী মহাজনসকলৰ পৰা অত্যাধিক সুদ দি ঋণ লোৱা গাঁওবাসীসকললৈ অতি কম সুদৰ হাৰত ঋণ প্ৰদান কৰি দুখীয়া গাঁওবাসীক সকাহ দিয়া আৰু
লিখিবা। গ্ৰাম্য সঞ্চয় গ্ৰহণ কৰি বিভিন্ন উৎপাদনমূলক কাৰ্যত সেই সঞ্চয় ব্যয় কৰা। আঠ নম্বৰত আছে অনা বেংক প্ৰতিষ্ঠানসমূহ বেংকতকৈ কি অৰ্থত বেলেগ। ইয়াত তোমালোকে উত্তৰ লিখিবা, বেংকৰ দৰে অনা বেংক বিত্তীয় প্ৰতিষ্ঠানসমূহেও সঞ্চয়কাৰীৰ পৰা সঞ্চয় বা আমানত গ্ৰহণ কৰে আৰু সেই সঞ্চয় বিভিন্নজনলৈ ঋণ হিচাপে আগবঢ়ায়। কিন্তু বেংকৰ ক্ষেত্ৰত যিদৰে চেকৰ জৰিয়তে সঞ্চয়কাৰীয়ে নিজৰ জমাধন উলিয়াই আনিব পাৰে, অনা বেংক প্ৰতিষ্ঠানসমূহে চেকৰ যোগান নধৰে আৰু সেয়ে চেকৰ জৰিয়তে এনেবোৰ প্ৰতিষ্ঠানৰ পৰা সঞ্চয়কাৰীয়ে নিজৰ জমাধন উলিয়াই অনাৰ সুযোগ লাভ নকৰে। তদুপৰি বেংকৰ ক্ষেত্ৰত জমাকাৰী সঞ্চয় বীমা আঁচনি থাকে, কিন্তু অনা বেংক প্ৰতিষ্ঠানসমূহত এনে বীমাকৰণ ব্যৱস্থা নাথাকে। ধন্যবাদ। তোমালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবা, যাতে পৰৱৰ্তী ভিডিঅ'বিলাক সময়মতে পাই থাকা।